ইয়াত সবাতোকৈ ভালকে কৰিব লগা কথা হৈছে কি এখন থানা কোন কোন বৰ্ষৰ বাৰু মই জনা নাই ব্ৰিটিছৰ যুগৰ হয়নে নহয় গতিকে আমি মাননীয় মুখ্যমন্ত্ৰীক এটা অনুৰোধ জনাম যে এই থানাখন আৰ্কিঅলজি ডিপাৰ্টমেণ্টৰ জৰিয়তে এটা হেৰিটেজ কৰি ৰাখিব লাগে যেনেকৈ আমি চতিয়া থানা বনাইছোঁ আৰ্কিঅলজিৰ পৰা ঢেকীয়াজুলি থানা বনাইছোঁ থানাখন আগৰ ব্ৰিটিছৰ দিনৰ যিখিনি আছিল একে বস্তুকে আমি সুন্দৰভাৱে ৰিন'ভেট কৰা হৈছে কিন্তু সেই মেটেৰিয়েলছৰ জৰিয়তে বেলেগ নহয় গতিকে সেইটো হ'লে কুশল কোঁৱৰৰ স্মৃতিটো ইয়াত বেছি যুগমীয়া হয় গোলাঘাটত মই যিটো কৈছোঁ সেইটো আপোনালোকে বিচৰাতকৈ বহুত ডাঙৰ কথা কৈছোঁ আপোনালোকে তাত মূৰ্তি এভাগটো আমাৰ গোলাঘাটত আছে গতিকে ইয়াত মূল কথাটো হৈছে কি থানাখন যদি হেৰিটেজ মানে হেৰি হিচাপে মানে নাই নাই হেৰিটেজ হাউচ হিচাপে এইটো যদি ঘৰ হিচাপে বিল্ডিং হিচাপে হেৰিটেজ বিল্ডিং হিচাপে ৰাখিব পাৰোঁ তেতিয়াহ'লে ইয়াৰ গোটেই একে ব্যৱস্থা একেধৰণৰ ঘৰটোকে আৰ্কিঅলজি ডিপাৰ্টমেণ্টে পুনৰ ঐতিহ্য ক্ষেত্ৰৰ নিচিনাকৈ ঐতিহ্য গৃহ হিচাপে ৰাখিব আৰু তেতিয়া আমি ইয়াৰ ইনক্লুডিং সেইটোৰ ভিতৰতে কুশল কোঁৱৰৰ ডাঙৰীয়া যিটো চেলত আছিল যিটো লকআপত আছিল লকআপটো সেইধৰণে তেতিয়া নিৰ্মিত হ'ব গতিকে এইটো আমি মুখ্যমন্ত্ৰীক অনুৰোধে জনাম দেই সবাতোকৈ ভালকৈ কৰিব লগা কথা হৈছে কি এইখন থানা কোন কোন বৰ্ষৰ বাৰু মই জনা নাই ব্ৰিটিছৰ যুগৰ হয়নে নহয় গতিকে আমি মাননীয় মুখ্যমন্ত্ৰীক এটা অনুৰোধ জনাম যে এই থানাখন আৰ্কিঅলজি ডিপাৰ্টমেণ্টৰ জৰিয়তে এটা হেৰিটেজ কৰি ৰাখিব লাগে যেনেকৈ আমি চতিয়া থানা বনাইছোঁ আৰ্কিঅলজিৰ পৰা ঢেকীয়াজুলি থানা বনাইছোঁ থানাখন আগৰ ব্ৰিটিছৰ দিনৰ যিখিনি আছিল একে বস্তুকে আমি সুন্দৰভাৱে ৰিন'ভেট কৰা হৈছে কিন্তু সেই মেটেৰিয়েলছৰ জৰিয়তে বেলেগ নহয় গতিকে সেইটো হ'লে কুশল কোঁৱৰৰ স্মৃতিটো ইয়াত বেছি যুগমীয়া হয় গোলাঘাটত মই যিটো কৈছোঁ সেইটো আপোনালোকে বিচৰাতকৈ বহুত ডাঙৰ কথা কৈছোঁ আপোনালোকে তাত মূৰ্তি এভাগটো আমাৰ গোলাঘাটত আছে গতিকে ইয়াত মূল কথাটো হৈছে কি থানাখন যদি হেৰিটেজ মানে হেৰি হিচাপে মানে নাই নাই হেৰিটেজ হাউচ হিচাপে এইটো যদি ঘৰ হিচাপে বিল্ডিং হিচাপে হেৰিটেজ বিল্ডিং হিচাপে ৰাখিব পাৰোঁ তেতিয়াহ'লে ইয়াৰ গোটেই একে ব্যৱস্থা একেধৰণৰ ঘৰটোকে আৰ্কিঅলজি ডিপাৰ্টমেণ্টে পুনৰ ঐতিহ্য ক্ষেত্ৰৰ নিচিনাকৈ ঐতিহ্য গৃহ হিচাপে ৰাখিব আৰু তেতিয়া আমি ইয়াৰ ইনক্লুডিং সেইটোৰ ভিতৰতে কুশল কোঁৱৰৰ ডাঙৰীয়া যিটো চেলত আছিল যিটো লকআপত আছিল লকআপটো সেইধৰণে তেতিয়া নিৰ্মিত হ'ব গতিকে এইটো আমি মুখ্যমন্ত্ৰীক অনুৰোধে জনাম দেই